বন্ধুসকল আজি আমি চাওঁ কিদৰে ঘৰতে বহি মোবাইল ফোনৰ যোগেদি আপুনি ডিজিটেল লাইফ চাৰ্টিফিকেট জীৱন প্ৰমাণ এপৰ যোগেদি আপুনি জীৱন প্ৰমাণ বা লাইফ চাৰ্টিফিকেট সাব্যস্ত কৰিব পাৰিব। প্ৰথমতে আপুনি আপোনাৰ মোবাইলৰ মেনুত গৈ আপুনি ক্ৰোম ব্ৰাউজাৰ খুলিব লাগিব। প্ৰথমতে আপোনাৰ মোবাইলত গৈ মোবাইলৰ মেনু খুলি তাত গৈ আপুনি এয়া ক্ৰোম ব্ৰাউজাৰটো আমি খুলিম। এইটো ক্ৰোম ব্ৰাউজাৰ আপুনি দেখিব ৰঙা ডট মাৰ লাগি থকা ক্ৰোম ব্ৰাউজাৰটো দেখিব। ক্ৰোম ব্ৰাউজাৰ খোলাৰ লগে লগে তাত গুগল চাৰ্চ বাৰ এক্টিভ হৈ যাব। গুগল চাৰ্চ বাৰত আমি গৈ আমি jeevanpraman.gov.in এপ ডাউনলোড বুলি লিখি চাৰ্চ কৰিম। লগালগ আমাৰ সন্মুখত জীৱন প্ৰমাণ এপৰ লিংকটো ওলাই যাব। ইয়াক খোল খালে লাইফ চাৰ্টিফিকেট ফৰ পেঞ্চন বুলি এইদৰে জীৱন প্ৰমাণৰ পোনপ্ৰথম অৱস্থাতেই ইয়াৰ লিংকটো থাকিব। সেই লিংকটো ক্লিক কৰাৰ লগে লগে ডাউনলোড এপ্লিকেশ্যন ফাইলৰ এই পেজটো খোল খাই যাব। এই পেজটো সম্পূৰ্ণৰূপে আপুনি ভালদৰে পঢ়ি চালে দেখিব যে এই মোবাইল এপ বা এপিকেটো এণ্ড্ৰইড 7.0ৰ ওপৰৰ তাতকৈ আপগ্ৰেডেড যিকোনো মোবাইলত কাম হ'ব, কিন্তু 7.0ৰ তলৰ ডাউনগ্ৰেডেড এণ্ড্ৰইড মোবাইলত এই কাম নাহিব। ইয়াত স্পষ্টকৈ লিখা আছে। গোটেইখিনি বস্তু আপোনালোকে অনুগ্ৰহ কৰি পঢ়ি ল'ব। এই সমগ্ৰ বস্তুখিনি পঢ়ি লোৱাৰ পাছত একেবাৰে শেষত তলৰ ফালে আমি ইমেইল এটা দিব লাগিব আৰু ইমেইলৰ বাবে এটা যথাস্থান থাকিব। এটা আপুনি ইমেইল নিৰ্ধাৰণ কৰি সেই ইমেইলটো সেই যথাস্থানত ইমেইলৰ স্থানত আমি লিখিব লাগিব। সেই ইমেইলটোৰ যোগেদি এটা OTP আপোনাৰ ইমেইলত যাব এই লিংকটো ডাউনলোড কৰিবলৈ। এতিয়া আমি ইমেইলটো পাম। এইটো দেখিছে আপোনালোকে এণ্টাৰ ইমেইল ওলাইছে। এই ইমেইলত আপোনালোকক এটা ইমেইল ID লাগিব। এই IDটো লিখাৰ পাছত আপোনালোকে দেখিব এইদৰে বিভিন্ন নম্বৰ আৰু সংখ্যা আৰু বিভিন্ন ধৰণৰ ইংৰাজী আখৰেৰে এটা কেপচা আহিব। এই কেপচাটো সঠিকভাৱে লিখা হৈ গ'লে আপুনি লিখা হোৱাৰ পাছত আপুনি আপোনাৰ ইমেইল আইডিটো এণ্টাৰ কৰিব লাগিব। ইমেইল আইডিটো এণ্টাৰ কৰাৰ পাছত কেপচাটো সঠিক হ'লেহে আপোনালৈ OTP যাব। আপোনাৰ ইমেইল আইডিত OTP যাব। এয়া মই কেপচাটো সঠিকভাৱে প্ৰথমতে লিখিব পৰা নাছিলোঁ। তাৰপাছত সঠিকভাৱে লিখাৰ ফলত মই এতিয়া ডাউনলোডৰ কাৰণে পৰৱৰ্তী পদক্ষেপলৈ আগবাঢ়ি গ'লোঁ। এয়া মোৰ ইমেইল আইডিলৈ বুলি এটা OTP গৈছে। তলত আপোনালোকে দেখিছে পুনৰ এই ডাউনলোড এপ্লিকেশ্যনৰ এই পেজটো খোল খাই গৈছে। এই পেজটোৰ তলফালে মোৰ ইমেইল আইডিটোত যে এই OTP এটা পঠিয়াইছে সেই বিষয়ে মোক নিৰ্দেশ কৰা হৈছে আৰু তলত এটা OTPৰ যথাস্থান আছে। সেই যথাস্থানত মই মোৰ ইমেইল আইডিৰ ইনবক্সৰ পৰা OTPটো সংগ্ৰহ কৰি ইয়াত লিপিবদ্ধ কৰিব লাগিব বা লিখিব লাগিব। এতিয়া মই এই পেজখন মিনিমাইজ কৰি বা সৰু কৰি মই মোৰ মোবাইলত থকা মোৰ ইমেইল আইডিৰ এপৰ ভিতৰত সোমাই মোৰ ইমেইল আইডিৰ ইনবক্সত সোমাম। এয়া মই মোৰ এই পেজটো মিনিমাইজ কৰি মই ইমেইল আইডিৰ ইনবক্সত সোমাইছোঁ। ইনবক্সৰ পৰা পিন কোডটো লৈ বা OTPটো লৈ মই এতিয়া যথাস্থানত মোৰ OTPটো লিখিম বা পিনটো লিখিম। এয়া মই লিখিলোঁ। এই OTPটো মই লিখি ছাবমিট কৰি দিম। এই ছাবমিট কৰি দিয়াৰ পাছতে পুনৰ এখন পেজ ওলাব। এই পেজটোতে মূল লিংকটো থাকিব, মূল এপটো ডাউনলোড কৰাৰ লিংকটো থাকিব। এতিয়া আপোনালোকে এটা কথা মন কৰিব, এই পেজখনত তলত এটা উইণ্ডোজ অপাৰেটিং চিষ্টেমৰ বিষয়ে আছে আৰু এটা মোবাইল অপাৰেটিং চিষ্টেমৰ বিষয়ে আছে। উইণ্ডোজ অপাৰেটিং চিষ্টেমটো আচলতে মাইক্ৰ'ছফ্ট উইণ্ডোজ ব্যৱহাৰ হোৱা ডেস্কটপ কম্পিউটাৰৰ কাৰণে প্ৰয়োজনীয় হয় আৰু তলত থকা মোবাইল এপটো যিকোনো স্মাৰ্ট মোবাইল এপ্লিকেশ্যন এপত ব্যৱহাৰ হয়। আৰু লগতে ফৰ মোবাইল এপত স্পষ্টকৈ লিখা আছে, প্ৰথমতে যিটো লিখা আছে ডাউনলোড জীৱন প্ৰমাণ ভাৰ্জন 3.7.3 এণ্ড্ৰইড এপ, এইটো আমাক প্ৰয়োজন নাই। তাৰ তলৰটো ডাউনলোড জীৱন প্ৰমাণ এপ
6.3 এন্ড্ৰইড ফেচ এপ আমাক এইটোহে প্ৰয়োজন এতিয়া আমি এই একেবাৰে শেষৰ তলত থকা শেষৰ এন্ড্ৰইড এপৰ ভাৰ্চনটোত আমি ক্লিক কৰিম এতিয়া আমি ক্লিক কৰাৰ লগে লগে এই এন্ড্ৰইড এপটো ডাউনলোড কৰাৰ লিংকটো আমাৰ ইমেইল আইডিলৈ গুচি যাব আৰু আমি ইমেইল আইডিলৈ গৈ আমি যথাস্থানত থকা লিংকটোৰ যোগেদি ইমেইলটো ডাউনলোড কৰিম এয়া আমাৰ jeevanpraman.gov এইটো আমাৰ ইমেইল আইডিলৈ পঠিয়াইছে তাৰপিছত আকৌ ডাউনলোড এপ্লিকেশ্যন ফাইলৰ এই ফাইলটো আহিব কিন্তু এই ফাইলখন আমাৰ কাৰণে গুৰুত্বপূৰ্ণ নহয় এতিয়া আমি এই ফাইলখনত একো নকৰি এই ফাইলখন এৰি আমি এতিয়া আমাৰ ইনবক্সলৈ যাম আমাৰ ইমেইল আইডিৰ ইনবক্সলৈ যাম কাৰণ কিয় তাত আমাৰ লিংকটো দিছে এতিয়া ইয়াত দুটা লিংক দিয়া আছে প্ৰথমটো যিটো দেখিছে নীলা এই যে নীলা ডট দি পেলাই এবাৰ ফ'কাছ কৰা হৈছে এইটো হৈছে মূল এন্ড্ৰইড এপ্লিকেশ্যন এপ যিটো আমি ডাউনলোড কৰিম মোবাইলত আৰু মোবাইলত এইটো ডাউনলোড কৰাৰ পিছত আমি এপটো ডাউনলোড কৰিম তলৰটো হৈছে আধাৰ কাৰ্ডৰ ফেচ ৰিডিং এপ এইটো আপুনি ইচ্ছা কৰিলে ডাউনলোড কৰিব পাৰে কিন্তু আমাক বিশেষ প্ৰয়োজন নাই সেইকাৰণে আমি এতিয়া ওপৰত দিয়া এইটো ডাউনলোড কৰিম জীৱন প্ৰমাণ গভৰ্ণমেণ্টৰ এই যিটো ওপৰত দিয়া লিংকটো সেইটোহে আমাক প্ৰয়োজনীয় সেইটোহে আমি ডাউনলোড কৰিম এতিয়া আমি এই লিংকটোৰ ওপৰত প্ৰথমতে গৈ ক্লিক কৰিম যেতিয়া এই লিংকটোৰ ওপৰত আমি ক্লিক কৰিম লগে লগে আমি ডাউনলোড অপশ্যনলৈ গুচি যাম ডাউনলোডত আপোনালোকে দেখিছে লাইফ চাৰ্টিফিকেট ভাৰ্চন 3.6 ডাউনলোড এতিয়া আমি ডাউনলোড কৰিম ডাউনলোড কৰাৰ লগে লগে কিন্তু এটা বস্তু আহিব যে এইটো এটা হাৰ্মফুল এপ বুলি তেওঁলোকে আমাক ক'ব কিন্তু এইটো হাৰ্মফুল এপ নহয় ফাইল মাইট বি হাৰ্মফুল ই হাৰ্মফুল নহয় ইয়াক আমি ডাউনলোড এনিৱে কৰি ইয়াক লগে লগে ডাউনলোড কৰিম এতিয়া ডাউনলোড কৰিম ইয়াত ডিটেইলিংটো আপুনি ইচ্ছা কৰিলে ডিটেইলছ লিখা অপশ্যনটো টিপি পেলাই আপুনি ডিটেইলছখিনি চাব পাৰে এই ডিটেইলছত এতিয়া ডাউনলোড হৈ আছে এটা কথা মনত ৰাখিব এই এপটো বা এই পেজখন সম্পূৰ্ণ চৰকাৰী পেজ ই যথেষ্ট ধীৰ আৰু স্থিৰ গতি সম্পন্ন অৰ্থাৎ ই বৰ হেং মাৰে ইয়াত বহুত লেগিং আছে আৰু ই বৰ হেং মাৰে আৰু আপোনাৰ মোবাইলত যথেষ্ট সংখ্যক ডাটা থাকিলে যথেষ্ট সংখ্যক নেট থাকিলেহে ই সঠিকভাৱে কাম কৰিব নহ'লে ইবোৰ শ্ল' হ'ব হেং মাৰিব আৰু ইবোৰ আমনিদায়ক হৈ পৰে এই বিষয়টো এই এপটো ডেভেলপ কৰা ডেভেলপাৰসকলেও চিন্তা কৰিব লাগে কাৰণ নহ'লে ই মানুহক যথেষ্ট আমনি দিব আৰু ই মানুহৰ বাবে এক দুৰ্বোধ্য হৈ পৰিব গতিকে ইয়াৰ ডেভেলপাৰসকলে ইয়াক সহজসাধ্য কৰি তুলিব লাগে আৰু ইয়াৰ বিভিন্নবিলাক দিশ আছে বিশেষকৈ হাৰ্মফুল এপ বুলি কোৱাৰ লগে লগে বহুতে ইয়াক ডাউনলোড কৰিবলৈ ভয় খায় গতিকে বহুতে ডাউনলোড নকৰে ইয়াতো আপোনালোকে দেখিব হাৰ্মফুল আহিব কিন্তু আপোনালোকে হাৰ্মফুল বুলি ভাবি ইয়াক ডাউনলোড নকৰাকৈ নাথাকিব ইয়াক আপোনালোকে ডাউনলোড কৰিব এই বিষয়টো ডেভেলপাৰসকলে নিশ্চয় চাব লাগে যা হওক এতিয়া আমাৰ ফাইলটো ডাউনলোড হৈ আছে আৰু আমি এতিয়া ইয়াক ডাউনলোড কৰিম ইয়াক ডাউনলোড কৰিবলৈ যথেষ্ট সংখ্যক ডাটা লাগে যথেষ্ট সংখ্যক নেট লাগে সেইকাৰণে আপোনালোকৰ মোবাইলত যথেষ্ট সংখ্যক ডাটা থকাৰ প্ৰয়োজন এতিয়া এই ফাইলটো ডাউনলোড হৈ আছে ডাউনলোড হোৱাৰ পিছতে আমি এই ডাউনলোড ফাইলটোৰ ওপৰতে টিক কৰি আমি এই এপটোক ডাউনলোড কৰিম মোৰ মোবাইলত এই এপটো ইতিমধ্যে ডাউনলোড হৈ আছে গতিকে মোৰ ইয়াত আপডেট বুলি আহিব কিন্তু আচলতে আপোনালোকৰ মোবাইলত ইনষ্টল বুলি আহিব ইয়াত আপডেট বুলি আহিলেও আপডেট কৰিলেও ই মোৰ তাত ইনষ্টলেই হ'ব কিন্তু আপোনালোকে যদি নতুনকৈ ডাউনলোড কৰি দিলে আপোনালোকৰ তাত ইনষ্টল বুলি আহিব এতিয়া মই এইটো ক্লিক কৰিলোঁ খোল খালে জীৱন প্ৰমাণ ডু ইউ ৱান্ট টু আপডেট দিছ এপ আমি আপডেট লিখিম আপোনালোকৰ তাত ইনষ্টল বুলি আহিব এতিয়া আপডেট কৰিছোঁ ইয়াত ইনষ্টলিং দেখুৱাইছে জীৱন প্ৰমাণ ইনষ্টলিং এতিয়া জীৱন প্ৰমাণ এপটো মোবাইলত ইনষ্টল হৈ আছে ইনষ্টল হোৱাৰ পাছতে আপোনালোকে ইয়াৰ এনেকুৱা এটা নীলা ৰঙৰ ইণ্টাৰফেচ দেখিবলৈ পাব এইটো এটা ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব পৃষ্ঠা মুখ এখন আপোনালোকে দেখিবলৈ পাব জীৱন প্ৰমাণ ফেচ এপ ভাৰ্চন 3.6.3 এইটো খোল খোৱাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব বা এনেকুৱা এখন পেজ দেখিব য'ত আপোনালোকক আধাৰ নাম্বাৰটো বিচাৰিব আপোনালোকৰ হাতত থকা আধাৰ কাৰ্ডৰ আধাৰ নাম্বাৰটো বিচাৰিব তলত আধাৰ কাৰ্ডত দিয়া
মোবাইল নাম্বাৰটো বিচাৰিব আপোনালোকে আধাৰ কাৰ্ডত দিয়া মোবাইল নাম্বাৰটো দিব আৰু তলত আপোনালোকে এতিয়া এই এপটো খুলিবৰ কাৰণে ব্যৱহাৰ কৰা ইমেইল আইডিটো দিব লাগিব এতিয়া আপোনালোকে যিটো ইমেইল আইডি ব্যৱহাৰ কৰিব সেই ইমেইল আইডিটো ইয়াত দিব লাগিব এতিয়া আপোনালোকে ইমেইল আইডি দি ইয়াক ছাবমিট কৰিবলৈ ছাবমিট কৰি দিয়াৰ পাছতে সকলোখিনি তথ্য লিখাৰ পাছতে আপোনালোকে ছাবমিট কৰিব লাগিব ছাবমিট কৰাৰ পাছতে আপোনালোকে এই অপশ্যনটো দেখিবলৈ পাব এটা OTP আহিব OTPটো ক্লিক কৰাৰ পাছতে এইখন আহিব এইখিনি গোটেইখিনি ছাবমিট কৰাৰ পাছতে আপোনালোকে ডিক্লেৰেশ্যন কৰিবলৈ এটা কথা মনত ৰাখিব ইয়াত যিখন ফটো দিয়া হয় ফটো তোলোতে আপোনালোকৰ কেমেৰাটো পোহৰৰ খুব সুব্যৱস্থা থাকিব লাগিব ভালকৈ পোহৰ থাকিলেহে ফটোখন ভালকৈ উঠিব আৰু ফটোখন উঠাৰ পাছতে এয়া জীৱন প্ৰমাণৰ চাৰ্টিফিকেটখন ওলাই গ'ল আৰু আপোনাৰ ইতিমধ্যে জীৱন প্ৰমাণ সাব্যস্ত হৈ গ'ল এইদৰে এই কামখিনি সম্ভৱ হৈ উঠে আপোনালোকে কৰিব পাৰে আৰু আমাৰ চেনেলটো আপোনালোকে ভাল পালে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ